যেতিয়া আমি ভাত বিয়া খাব আহোঁ তেতিয়া শ্ৰাদ্ধৰ কথা আলোচনা নকৰোঁ, যিমান শ্ৰাদ্ধ খাব আহিম ইমান বিয়াৰ কথা আলোচনা নকৰোঁ। যেতিয়া আমি ভাত বিয়া খাব আহোঁ তেতিয়া শ্ৰাদ্ধৰ কথা আলোচনা নকৰোঁ, যিমান শ্ৰাদ্ধ খাব আহিম ইমান বিয়াৰ কথা আলোচনা নকৰোঁ। দীৰ্ঘ 10 বছৰ পিছত এই প্ৰকল্পটোৰ শুভ উদ্বোধন হ'ল। ভৱিষ্যতে এই প্ৰকল্পটোত আৰু নতুন কিছুমান এলিমেণ্ট যোগ দিব পৰা যাব, থিমেটিক পাৰ্ক, ছায়েন্স পাৰ্ক, আৰু মই ভাবোঁ যে এই গোটেই প্ৰকল্পটোৱে নলবাৰীত বিজ্ঞান শিক্ষাৰ প্ৰতি নৱপ্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক আগ্ৰহান্বিত কৰি থাকিব। উন্নয়নৰ বতৰলৈ আপুনি আজি নলবাৰীলৈ আহিছে, আচলতে আজি নলবাৰীত আপোনালোকে জানে যে 600 কোটি টকাতকৈও অধিক প্ৰকল্পৰ হয় শুভ উদ্বোধন হ'ব নহ'লে আৰম্ভণি হ'ব। বিশেষকৈ নলবাৰীত ইণ্টিগ্ৰেটেড ডেপুটি কমিশ্যনাৰ অফিচ, জিলা ক্ৰীড়া প্ৰকল্প, এই ধৰণে নলবাৰীৰ সার্বিক উন্নয়নৰ বাবে আজি দিনটো এটা অন্যতম গুৰুত্বপূৰ্ণ দিন। যোৱাকালি বঙাইগাঁৱত আমি এই ধৰণৰ প্ৰায় 690 কোটি টকাৰ কাম আৰম্ভ কৰিছিলোঁ। অহাকালি আমি তামোলপুৰত যাম, প্ৰায় 1000 কোটি টকাৰ প্ৰকল্প আছে, আৰু পৰৱৰ্তী দিনা আমি মৰিগাঁৱত যাম, তাৰ পৰৱৰ্তী দিনা গোলাঘাট যাম। অৰ্থাৎ অসমৰ 11খন জিলাত ইন এন এভাৰেজ 700-800 কোটি টকাৰ প্ৰকল্পৰ কাম আমি আৰম্ভ কৰিম। সেইবাবে এই প্ৰকল্পটোৰ আমি নাম দিছোঁ বিকাশৰ বাবে এটা প্ৰকল্প। আৰু অহা 5 জানুৱাৰীৰ পৰা আকৌ 20 জানুৱাৰীলৈকে এনেকুৱা আৰু এটা প্ৰকল্প অনুষ্ঠিত হ'ব। অহাবাৰ যেনেকৈ আমি এইবাৰ বজালীত অহা নাই, অহাবাৰ বজালীত আহিম, বৰপেটাত আহিম, তেনেকৈ আৰু 11-12খন জিলাত আমাৰ এনেকুৱা এটা প্ৰকল্প আৰম্ভ হ'ব। মই গোটেইখিনি হিচাপ কৰি চাই দেখিছোঁ প্ৰায় 25-30 হাজাৰ কোটি টকাৰ কাম অসমত একেলগে হয় আৰম্ভ হ'ব নহ'লে উদ্বোধন হ'ব। নলবাৰীৰ কাৰণে সুখবৰ, যিহেতু সমগ্ৰ অসমৰ বাবে অহা 2 মাহ যেতিয়া আমি ভাত বিয়া খাব আহোঁ তেতিয়া শ্ৰাদ্ধৰ কথা আলোচনা নকৰোঁ, যিমান শ্ৰাদ্ধ খাব আহিম ইমান বিয়াৰ কথা আলোচনা নকৰোঁ। যেতিয়া আমি ভাত বিয়া খাব আহোঁ তেতিয়া শ্ৰাদ্ধৰ কথা আলোচনা নকৰোঁ, যিমান শ্ৰাদ্ধ খাব আহিম ইমান বিয়াৰ কথা আলোচনা নকৰোঁ। যেতিয়া আমি ভাত বিয়া খাব আহোঁ তেতিয়া শ্ৰাদ্ধৰ কথা আলোচনা নকৰোঁ, ইমান শ্ৰাদ্ধ খাব আহিম ইমান বিয়াৰ কথা আলোচনা নকৰোঁ। যেতিয়া আমি ভাত বিয়া খাব আহোঁ তেতিয়া শ্ৰাদ্ধৰ কথা আলোচনা নকৰোঁ, ইমান শ্ৰাদ্ধ খাব আহিম ইমান বিয়াৰ কথা আলোচনা নকৰোঁ।